লালো হরিক না ভজিল কি কাম করিল আমিও রাম রাম শাস্ত্ররায় উত্তম গীতা ভাগবত শাস্ত্ররায় উত্তম গীতা ভাগবত ধর্মরায় উত্তম নাময় রাম রাম দেবরায় উত্তম দৈবকী নন্দন ও দেবরায় উত্তম দৈবকী নন্দন শরণে করু নাময় রাম রাম দাপর যুগতে অপংস পাণ্ডবে অদেবংশে অজনমক লভিলা অদুষ্ট দুৰ্যোধনে কুটপাশা খেলি অৰাজ্য নকাঢ়ি ৰাজ্য নৱেৰী দ্ৰৌপদীৰ সহিতে বনৰ মাক যে চলি যায় বন ফলৱাৰো নিজৰাৰ পানী শৈশৱে জীৱন এনেকৈ ঘূৰি ফুৰে ৰদ বতাহ বৰষুণে কত যে ভুঞ্জিলা নিকাৰ একদিনা পাছে চম্পক বনতে পাণ্ডৱৰ অমিলেক অঘৰ
না এক দিনা যুধিষ্ঠিৰে অচাৰিক ভাতৃক কয় অ আজি আমি সকলোৱে অচম্পক বনে যাওঁ অচম্পক বনে যাওঁ আগে আগে যুধিষ্ঠিৰ পিছত দ্ৰৌপদীক সঙ্গে লৈ যায় কত বেলি যাই পাছে চম্পক বন পাই আচৰিত কাণ্ড একক সেইদিনা চম্পক বনত গন্ধৰ্বৰা যায় মৃগয়াসকলৰ সৈতে অৰ্ধনগ্ন বেশেৰে ক্ৰীড়া কৰি আছে হঠাতে যুধিষ্ঠিৰে অথিয় হৈ দ্ৰৌপদী মূৰৰ কাপোৰ দ্ৰৌপদী মূৰৰ কাপোৰ লাজ পাই চাৰি ভাতৃ অতল মূৰ্খ মহাক্ৰোধে অৰ্জুনে সোণহেৰ গন্ধৰ্ব তই দুৰ্মতি ৰাজন অ দুৰ্মতি ৰাজন লাজ লজ্জা নাই বনত কৰিছা ৰমন হৰে হানি মাৰিম তোক চিনি পোৱা নাই হাঁহি হাঁহি গন্ধৰ্বই অৰ্জুনক কয় কি কলা অৰ্জুন তুমি মোক মাৰিবা কাক তুমি নীলাজ বুলি কবলৈনো শিকিলা হাৰে অৰ্জুন তোমালোকে কিমান ভাল ভাবি জানো চাইছা একেজনী ভাৰ্যাক লৈ আছা দেখোন পঞ্চ ভাই একেজনী ভাৰ্যাক লৈ আছা দেখোন পঞ্চ ভাই আৰু সেইজনী বৌৱেক নে ভাই বোৱাৰী চিনিকে নাপায় আমাৰ লাজ লাগি যায় আমাৰ লাজ লাগি যায়
প্ৰথমতে নিজৰ কথা নিজেই ভাবি চোৱা তাৰ পিছত আনক তুমি শুনা অৰ্জুন তুমি যে মোক নীলাজ বুলি কলা ঠিক আছে মই মানি লৈছো যে মই নীলাজ কিন্তু এতিয়া তোমালোক পঞ্চ ভাইয়ে শুনিব লাগিব মোতকৈ এজন নীলাজ ৰজাৰ কাহিনী আৰু কাহিনীটো শেষ হোৱাৰ পাছত তোমালোক পঞ্চ ভাইয়ে ক'ব লাগিব সেই ৰজাজন কোন আছিল শুনা শুনা পঞ্চ পাণ্ডৱ সমূহৰ বচন সেইজন ৰজা কোন আছিল শুনা দিয়া মন শুনা হে ৰাজন শুনা হে পঞ্চ পাণ্ডৱ ভৰত বংশ ৰজাতে নাম সম্বৰণ মহাসুখী প্ৰজাগণক কৰিছে পালন পাঁচজনী ভাৰ্যা ৰজাই বিবাহ কৰাই কিন্তু এজনীৰ ভাগ্যত হলে পুত্ৰ কন্যা নাই সন্তান নাথাকিলেও ৰজাৰ অশান্তিও নাই আৰু কিয় জানা যদিহে প্ৰজাই সুখত এনেকৈ কতদিন আৰু একদিনা সম্বৰণ ৰজাই মৃগ চিকাৰ কৰিবলৈ মৃগ চিকাৰ কৰিবলৈ এধনুষৰ লৈ ৰজাই চুপি চুপি যায় কিমান দূৰ পালে ৰজাই দিশ হাৰা হৈলা ৰজাই বনৰ কোন ফালে আছে ৰাজ্য গমকে কোন ফালে আছে ৰাজ্য ৰজাই বোলে সৈন্যগণ সৈন্যগণ নকৰিবা ভয় কোন ফালে আছে ৰাজ্য চাই আহো মই কোন ফালে আছে ৰাজ্য
ইয়াৰ পৰা তোমালোকে ইয়াৰ পৰা তোমালোকে মই ঘূৰি নহালৈকে ইয়াতে থাকি মই ঘূৰি নহালৈকে সৈন্যগণক এৰি ৰজাই আগবাঢ়ি আচৰিত কাণ্ড আচৰিত কাণ্ড একক ৰজা সম্বৰণে দেখা পালে অৰণ্যৰ মাজত এখনি সুন্দৰ ফুলৰ বাগিচা আৰু সেই বাগিচাৰ মাজত এগৰাকী সুন্দৰী যুৱতী এখোজ দুখোজ কৰি ৰজাই ওচৰলৈ যায় এৰা সুন্দৰী মৰম কৰি ৰজাই পাছে কন্যাজনী সুন্দৰী কাহাৰ জীয়াৰী কৈ থাকা তুমি ইমানেই তোমাৰ পৰিচয় হে সুন্দৰী এখোজ দুখোজ সুন্দৰী ভৰত বংশৰ ৰজা মই মোৰ নাম সম্ব আৰু মই মৃগ বিচাৰি মই মৃগ বিচাৰি মই হেৰা সুন্দৰী তোমাক মই কথা এটা কওঁ তুমিতো বেয়া নোপোৱা পাঁচজনীক ভাৰ্যাক মই অদাসী কৰি তোমাৰ লগতেই মই আৰু শুনাচোন তোমাৰ মতেই চলিম মই তুমি চিন্তা নকৰ ৰাণী হৈ মহাকুমাৰী ৰাণী হৈ মহাসুখে ৰজা থাকিল কন্যাজনীৰ আশাতে সেনা সৈন্য থাকিল বহু দূৰতে কেতিয়া ঘৰলৈ যাম আমি সবেই কেতিয়া ঘৰলৈ যাম সৈন্যগণে বোলে ভাইহঁত ৰজাক বিচাৰি ক'ত আছে আমাৰ ৰজা ক'ত আছে আমাৰ ৰজা
অৱে হি বুলি সৈন্যগণে ৰজাক বিচাৰিয়া ভয়ত হৌটো আমাৰ ৰজা নহয়নে কন্যাজনীৰ সংগে ৰজাক কন্যাজনীৰ সংগে ৰজাক ৰজাৰ কাণ্ড দেখি খবেই আচৰিত এইক পাই বেটাই আমাক এইক পাই বেটাই আমাক আর মান ফলে রজাই দুহাত মেলি কন্যাজনী ধরিবা কথা হেরা খুন্ডরে ধরিব খুজুতে কন্যা ধরিব খুজুতে কন্যা শুনা ৰজা সম্বৰণ তুমি সূৰ্যদেৱৰ কন্যা মই মোৰ নাম তপতী পিতৃৰ আজ্ঞা পালে তোমাকেই বৰিম স্বামী তেনেহলে তুমিও শুনা কন্যা যেদিনলৈ তোমাক মই মোৰ ভাৰ্যা ৰূপে নাপাওঁ সেই দিনলৈ মই মোৰ নিজ ৰাজ্যলৈ ঘূৰি নাযাওঁ কথা শুনি কন্যাজনীৰ দুখ লাগি লাখ কৰি ৰজাৰ লাখ কৰি ৰজাৰ কন্যাজনীক লৈ ৰজাই হি কথা নগৰত এই কথা নগৰত আধা পাতানি জয়ৰাম বুঢ়াই বুঢ়ীৰ আগে কয় বুঢ়িয়া বুঢ়া হলেও আমাৰ ৰজাই আশা এৰা নাই পাঁচজনী আছে ৰজাৰ দম দম কৰে তিৰি আৰু এটা আনলাক বোলে বনৰ পৰা ধৰি বুঢ়িয়ে বহুৱাপি ঘূৰি ফুৰে দৰা নাপায় বহুৱাপি ঘূৰি ফুৰে দৰা নাপায় সেইকাৰণে আমাৰ ৰজাৰ কোনো দোষ নাই সেইকাৰণে আমাৰ ৰজাৰ কোনো দোষ নাই তই অনন্তৰে পাছে যেন কথা অবশিষ্ট মুনি আহি অবশিষ্ট মুনি বোলে কোনো কথা দুয়োৰে বিয়াখন দুয়োৰে বিয়াখন ঢুলীয়া গণেই যায় নিমন্ত্ৰণে বিয়া চাবলৈ হবে বিয়া চাবলৈ হবে